Welcome to my channel. Aji ami banam chicken biryani. Mosu yat biryani mix guta garam masala hoy aru epine tespat. Chalo kane ami pani boil kori loisu. E yat ami ei guta garam masala khini tespat ebu hote ami yat dilim. এতিয়া পানীখিনিত আমি 5 চামচ চেনি আৰু 5 চামচ নিমখ দি দিম ইয়াত আমি লৈছো নিমখ হালধি গুড়ি 2 চামচ জিৰা গুড়ি 2 চামচ ৰঙা জলকীয়া 2 চামচ চিকেন মছলা ললো 1 চামচ মান আৰু ললো বিৰিয়ানি মছলা ইয়াত আছে 1.5 কেজি চিকেন এটা চিকেন মেৰিনেশ্যনৰ বাবে দৈ ললো 3 চামচমান এটা মছলাখিনি দি দিম এখিনি মছলা দি দিম আমি এটা মশলাখিনি দিয়া হৈ গ'ল এটা ভালকে মিক্স কৰিম মিক্স কৰি আমি এটো 1 ঘণ্টা কাৰণে এৰি দিম পানীখিনি উতলিলে এতিয়া আমি চাউলখিনি দি দিম বিৰিয়ানি কাৰণে আমি 1.5 কেজি চাউল লৈছিলোঁ আৰু 1.5 কেজি চিকেন এখন কেৰাহীত আমি তেল গৰম কৰি লৈছো বেছটা বনাবলে কাৰণে বেছটা বনাব কাৰণে পাঁচটা পিয়াজ ডাঙৰ ডাঙৰ পিয়াজ স্লাইচ কৰি ললো পিয়াজখিনি আমি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি থাকিম পিয়াজক আমি ধুনীয়াকৈ বেছটা বনাই ললো গোল্ডেন ব্ৰাউন কৰি পিয়াজখিনি বেছি ফ্ৰাই নকৰিব হানলে কোলা হৈ গলে তিতা হৈ যাব চিকেন টু মেরিনেট হৈ গল 1 ঘন্টা ইয়াত আমি পিয়াজ স্লাইস কৰি দিলু আৰু নহৰু আৰু আদা পেষ্ট দি দিম ইয়াত দি পেনে মিক্স কৰি লম ভালকে পিয়াজৰ বেৰেষ্টা বনাইছিলোঁ সেই তেলটোৰে আমি ইউজ কৰি আছোঁ ইয়াত ঘি দি দিলোঁ অলপ 2 চামচমান ঘি দি দিলোঁ ঘিটো অপশ্যনেল হয় আপোনালোকে নিদিলেও পাৰে তেল গৰম হৈ গ'ল এতিয়া আমি ইয়াত তেজপাত দি দিলোঁ এতিয়া যে মেৰিনেট চিকেনকেইটা দি দিম চিকেন এটা ভালকে আমি ফ্রাই কৰি লম এতিয়াই আমি ইয়াত পিয়াজ পেষ্ট খিনি দি দিম আৰু ভালকে মিক্স কৰি লম চিকেনখিনি হৈ গ'ল
এইটো নমাই নিলো দমটা প্রথমত আমি ভাতৰ লেয়াৰটো দিম তাৰপিছত চিকেনৰ লেয়াৰটো দিম ফুড কালার দিলো ঘি দিয়ে দিলাম এই আমার বিরিয়ানি রেডি।